মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ বাবে নেশ্যনেল মিনছ কাম মেৰিট স্কলাৰশ্বিপ এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি ওৱানৰ ক্লাছ এইটৰ স্কলিক এপ্টিটিউড টেষ্টৰ পৰা গণিতৰ কেইটামান প্ৰশ্নৰ সমাধান লৈ আনিছোঁ এয়া হ'ব আমাৰ মেথছৰ দ্বিতীয়টো ভিডিঅ' ভিডিঅ'টো তোমালোকে কেনে পাইছা সেইখিনি কমেণ্টৰ মাধ্যমত জনাবলৈ নাপাহৰিবা আৰু ভিডিঅ'টো তোমালোকৰ বন্ধুবৰ্গৰ মাজতো শ্বেয়াৰ কৰি দিবা বুলি আশা ৰাখিলোঁ আৰু যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটোত আহিছা তেনেহ'লে ইয়াক ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে কাষত থকা বেলাইকণ ক্লিক কৰি দিবা তেন্তে অহা আৰু দেৰি নকৰাকৈ আজি আমি আমাৰ এই ভিডিঅ' আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ টুৱেলভত মাইনাছ টু বাই থ্ৰী আৰু ওৱান বাই ফ'ৰৰ মাজত থকা এটা পৰিমেয় সংখ্যা বিচাৰি উলিয়াব কোৱা হৈছে তেন্তে অহা আমি চাই লওঁ মাইনাছ টু বাই থ্ৰী আৰু ওৱান বাই ফ'ৰৰ মাজত এটা পৰিমেয় সংখ্যা কোনটো মাইনাছ টু বাই থ্ৰী আৰু ওৱান বাই ফ'ৰৰ মাজত এটা পৰিময় সংখ্যা ওলাব হ'লে আমি এই দুটাৰ হৰ একেই কৰি ল'ব লাগিব মাইনেছ টু বাই থ্ৰী আৰু ওৱান বাই ফ'ৰ ত' ইয়াক যদি আমি চাৰিৰে গুণ কৰোঁ আৰু ইয়াক যদি আমি তিনিৰে গুণ কৰোঁ তেনেহ'লে আমি দুয়ো ক্ষেত্ৰতে হৰ পাই যাম বাৰ মিলি গ'ল ইয়াত যিহেতু আমি চাৰিৰে পূৰণ কৰিছোঁ তো হৰ ল'বটো চাৰিৰে পূৰণ কৰিব লাগিব ইয়াত যিহেতু হৰত আমি তিনিৰে পূৰণ কৰিছোঁ ইয়াত লবটো তিনিৰে পূৰণ কৰিব লাগিব তো ইয়াত পূৰণ কৰাৰ পিছত আমি পাম মাইনাছ এইট আৰু ইয়াত পাম তিনি তেনেহ'লে পৰিময় সংখ্যাটো মাইনাছ এইট বাই টুৱেলভৰ পৰা আৰম্ভ কৰি থ্ৰী বাই টুৱেলভৰ মাজত যিকোনো এটা সংখ্যা হ'ব সেই ক্ষেত্ৰত আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি কাৰণ তাত দিয়া আছে মাইনাছ ফাইভ বাই টুৱেলভ এয়াই হ'ব আমাৰ শুদ্ধ উত্তৰ ইয়াত মাইনাছ ছেভেন বাই টুৱেলভ মাইনাছ ছিক্স বাই টুৱেল্ভ আৰু মাইনাছ ফাইভ বাই টুৱেলভ ত' মাইনাছ ফাইভ বাই টুৱেলভ এই দুটা সংখ্যাৰ মাজৰ এটা পৰিমেয় সংখ্যা পৰৱৰ্তী প্ৰশ্নত সুধিছে মাইনাছ ফাইভ বাই নাইনৰ যোগাত্মক বিপৰীত সংখ্যাটো কিমান ত' যোগাত্মক বিপৰীত সংখ্যা তেতিয়াই হ'ব যেতিয়া দুটা সংখ্যাৰ যোগ ফল শূন্য হ'ব সংখ্যাটো দিছে মাইনাছ ফাইভ বাই নাইন ইয়াৰ যোগাত্মক বিপৰীত সংখ্যা উলিয়াব দিছে ত' ইয়াৰ লগত আমি যদি প্লাছ ফাইভ বাই নাইন যোগ কৰি দিওঁ সেই ক্ষেত্ৰত আমাৰ উত্তৰটো হৈ যাব কিমান শূন্য তেনেক্ষেত্ৰত মাইনাছ ফাইভ বাই নাইনৰ যোগাত্মক বিপৰীত সংখ্যাটো হ'ব প্লাছ ফাইভ বাই নাইন আমাৰ পৰৱৰ্তী প্ৰশ্ন যদি ওৱান প্লাছ থ্ৰী প্লাছ ফাইভ প্লাছ ছেভেন প্লাছ নাইন প্লাছ ইলেভেন প্লাছ থাৰ্টিন ইকুৱেলছ টু কে স্কুৱাৰ হয় তেন্তে কেঅৰ মান কিমান হ'ব ইয়াত যদি তোমালোকে চোৱা তোমালোকে দেখিব পাৰিবা যে ইয়াত কিন্তু প্ৰথম সাতটা অযুগ্ম সংখ্যাৰ যোগ ফলৰ সমষ্টি দিয়া হৈছে আৰু প্ৰথম সাতটা অযুগ্ম সংখ্যাৰ যোগ ফলৰ সমষ্টি হ'ব ছেভেন স্কুৱাৰ ইকুৱেলছ টু কে স্কুৱাৰ ছেভেন স্কুৱাৰ তোমালোকে যোগ কৰি চাব পাৰা ইয়াত আটাইব যোগফলৰ সমষ্টি হব ফটি নাইন তো ফরটি নাইন মানে সেভেন স্কুয়ার তো পৰা কেৰ মান কি হব ইয়াৰ বর্গমূল তার মানে সেভেন কে হব সেভেন তো আমাৰ উত্তৰটো হব অপশন এ সেভেন পৰৱৰ্তী প্রশ্ন সুঝেছে তলৰ সংখ্যাবোৰৰ কোনটো পূৰ্ণাংগ ঘন নহয় তো ইয়াত টু হাণ্ড্ৰেড ছিক্সটিন হ'ব ছিক্সৰ পূৰ্ণাংগ ঘন চেভেন টুৱেণ্টি নাইন নাইনৰ ঘন হ'ব আৰু ওৱান থাউজেণ্ড টেনৰ ঘন হ'ব তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ফাইভ হাণ্ড্ৰেড পৰৱৰ্তী প্ৰশ্নত জিৰ' পইণ্ট এইট টু দি পাৱাৰ কিউব কিমান হ'ব বুলি সুধিছে ইয়াক জিৰ' পইণ্ট এইটক যদি আমি তিনিবাৰ পূৰণ কৰোঁ আমি পাম জিৰ' পইণ্ট ফাইভ ওৱান টু শুদ্ধ উত্তৰটো অপশ্যন চি পৰৱৰ্তী প্ৰশ্ন সুধিছে যদি এক্স প্লাছ ওৱান বাই এক্স ইকুৱেলচ টু ফাইভ হয় তেন্তে এক্স স্কুৱাৰ প্লাছ ওৱান বাই এক্স স্কুৱাৰ কিমান হ'ব ইয়াত কৈছে এক্স প্লাছ ওৱান বাই এক্স ইকুৱেলছ টু ফাইভ এতিয়া আমি কি কৰোঁ এই দুয়ো পক্ষক আমি বৰ্গ কৰি দিওঁ তাৰমানে এক্স প্লাছ ওৱান বাই এক্সক স্কোৱাৰ কৰিলোঁ তাৰ লগতে ফাইভকো স্কুৱাৰ কৰি দিলোঁ তো এ প্লাছ বি হোল স্কোৱাৰৰ ফৰ্মুলা হৈ যাব এ স্কোৱাৰ প্লাছ টু ইণ্টু এ ইন টু বি প্লাছ বি স্কুৱাৰ আৰু ইয়াত ফাইভ স্কোৱাৰ মানে টুৱেণ্টি ফাইভ ইয়াত এক্স আৰু এক্স কেঞ্চেল হৈ যাব ত' ইয়াত থাকিলে এক্স স্কুৱাৰ প্লাছ টু প্লাছ ওৱান বাই এক্স স্কেয়াৰ ইকুৱেলছ টু টুৱেণ্টি ফাইভ ত' এক্স স্কেয়াৰ প্লাছ ওৱান বাই এক্স স্কেয়াৰ আৰু প্লাছ টুটো যদি আমাৰ ৰাইট হেণ্ড চাইডত গুচি যায় তেনেহ'লে মাইনাছ হৈ যাব ত' টুৱেণ্টি ফাইভ মাইনাছ টু ত' এক্স স্কেয়াৰ প্লাছ ওৱান বাই এক্স স্কুৱেয়াৰ ইকেলছ টু কিমান হ'ব টুৱেণ্টি থ্ৰী তো আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টুৱেণ্টি থ্ৰী আৰু আজিৰ আমাৰ এই ভিডিঅ'ৰ অন্তিমটো প্ৰশ্ন তোমালোকৰ আগত লৈ আনিছোঁ কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স ভিডিঅ'টো মই বেছি ডাঙৰ কৰিব বিচৰা নাই সেইকাৰণে ইমানতে আজি সামৰিম তো আমাৰ টুৱেণ্টি ছিক্স নম্বৰ প্ৰশ্ন ধৰিছে এ স্কুৱাৰ প্লাছ বি চি প্লাছ এ বি প্লাছ এ চি ইকুৱেলছ টু কিমান হ'ব তলত চাৰিটা অপশ্যন দিয়া আছে তেন্তে অহা কৰি চাওঁ এস্কোৱাৰ প্লাছ বি চি প্লাছ এ বি প্লাছ এ চি গতিকে আমি সজাই লওঁ এ স্কোৱাৰ প্লাছ এ বি প্লাছ বি চি প্লাছ এ চি তো এই দুটাৰ পৰা সাধাৰণ উৎপাদক হ'ব এ তো এ প্লাছ বি হ'ব আৰু ইয়াতো সাধাৰণ উৎপাদক হ'ব কি চি এই ক্ষেত্ৰত এ প্লাছ বি তো এ প্লাছ বি আৰু এ প্লাছ চি তো আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এ প্লাছ বি ইণ্টু এ প্লাছ চি